খালি বিজেপি ভোট দিব একদম সিধা কথা একদম বটলা মালিক্স বন্ধ করে দিম বন্ধু বলে কেছ তাতে ক্ষান্ত থাকক নন্ধ করে দিম পলিটিক্স আয় আমাক কয় পলিটিক্স কয় আমাক পলিটিক্স নক বন্ধু ও আই কেউ কৈছে আমাক একাষৰীয়া কিয় করেছা বারো ও আই ও আই আমি পলিটিক্স করেছি নি বু শিল্পী কেটে গান গোৱা মানুহে কেউ পলিটিক্স কৰে নেকি আমি লাইফত করা নাই আমি মৰি গলেও নকর আমি পলিটিক্স বন্ধ কৰি দিম বন্ধু কৈছোঁ তাতে ক্ষান্ত থাকক নহ'লে একেবাৰে বন্ধই কৰি দিম পলিটিক্স এই পাগল সপাই আমাক পাগল কৰিব নোৱাৰে প্ৰথম কথা আমি পাগল নহয় আৰু প্ৰথম কথা মই পাগল মই পাগল বাৰু কিন্তু মই দেশৰ কাৰণে পাগল নহয় কিন্তু দেশক লৈ মই পাগল সেইটো মোৰ জাতীয় দব সেইটো বেলেগ কথা কিন্তু মোক দেশৰ কাৰণে মোক মোক পাগল কৰিব নোৱাৰে যে পাগল কোন সেইটো আমি প্ৰমাণ কৰিব লাগিব পাগল কোন হাকিবলৈ এছপি ওলাব এইটো সময়তে হাকিব লাগিব এতিয়া মানুহ ঘৰৰ পৰা ওলোৱাটো এছপি দোকান যোৱাত এছপি প্ৰগ্ৰেম চোৱাত এছপি প্ৰগ্ৰেম কৰাত এছপি প্ৰগ্ৰেম আৰম্ভ কৰাত এছবি প্ৰগ্ৰেমত শেষ কৰাত ছবি হাগিবলৈ ওলাব বেছি নাই আৰু যে আপোনালোকে দহটা বজাতহে হাকিব পাৰিব ৰংটো পানী ফুকনক মুকলি কৰি দিবৰ কাৰণে দাবী জনাইছোঁ বিকাশ অসমকো গ্ৰেপ্তাৰ নকৰিবৰ কাৰণে দাবী জনাইছোঁ আৰু আপোনালোকে বহুদিন চৰকাৰৰ লগত সম্পৰ্ক কৰিওতো মানে মিহি মিহি সম্পৰ্ক কৰিছিলে এতিয়াতো দেখিলেই হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ ফাল্টি মাৰি দিলে জুবিনদাৰ ন্যায়ৰ কাৰণে এখন বিশাল সংগ্ৰাম হৈ যাব বুলি ভাবিয়েই সকলোৱে লগ লাগি এক সংগ্ৰাম আৰম্ভ কৰিব বুলি ভাবিয়েই এনেকৈ বীৰ লাচিত থানাৰ ওপৰত এই আক্ৰমণ নমাইছে কালি আমি দেখিছোঁ যে বীৰ লাচিত থানাৰ মুখ্য সচিব ৰন্তু পানীফুকনক কালি গ্ৰেপ্তাৰ কৰিছে তেওঁক আজি পুলিচৰ কোৰ্টৰ সন্মুখত খাড়া কৰিছে তেওঁৰ লগতে আৰু আন কেইবাজনকো গ্ৰেপ্তাৰ কৰিছে আৰু বিকাশ অসমকো গ্ৰেপ্তাৰ কৰিবৰ কাৰণে পুলিচে বিচাৰি পৰিছে মই বীৰ লাচি থানা সম্পৰ্কে মই একো ক'ব নোখোজোঁ সেই সংগঠনটো সম্পৰ্কে মোৰ পজিটিভ ধাৰণাও নাই নিগেটিভ ধাৰণাও নাই কিন্তু এটা কথা খাটাং আপোনালোকে থাকিব পাৰে যে এই সময়ত যে তেওঁলোকৰ ওপৰত আক্ৰমণ কৰা হৈছে মাত্ৰ এমাহ বা ডেৰ মাহৰ আগত বীৰ লাচি থেনা সম্পৰ্কে অসমৰ মুখ্যমন্ত্ৰীয়ে বৰ ডাঙৰ ডাঙৰ ভাল ভাল কথা কৈছিলে যে অসমৰ জাতীয় সংগঠন মানে বীৰ লাচি থেনাৰ নিচিনা হ'ব লাগে বুলি তেওঁ প্ৰশংসা কৰিছিল মাত্ৰ এমাহৰ ভিতৰত তেওঁ কথা বদলাই এতিয়া সেই সংগঠনটোক নিষিদ্ধ কৰিবৰ কাৰণে কিয় ক'লে বীৰ লাচি থেনাই পইচা তোলে আগতেও তোলে এতিয়াও তুলি আছে হয় মইও জানো যে তেওঁলোকে পইচা তোলে আৰু ভাল নকৰে মই একো জানো কিন্তু এই মুহূৰ্তত তেওঁলোকক কিয় গ্ৰেপ্তাৰ কৰিছে তাৰ প্ৰধান কাৰণ বেলেগ একো নহয় সকলো সংগঠনবিলাকে লাহে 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 জুবিনদাৰ ন্যায়ৰ কাৰণে মাত মাতিবলৈ সংগঠিত হ'বৰ কাৰণে একলগ হ'বৰ কাৰণে আৰম্ভ কৰিছিলে আৰু সেই ক্ষেত্ৰত বিকাশ অসমে এটা ভূমিকা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছিলে আৰু মই খাটাং যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কেৱল আৰু কেৱল জুবিনদাৰ ন্যায়ৰ কাৰণে এখন বিশাল সংগ্ৰাম হৈ যাব বুলি ভাবিয়ে সকলোৱে লগ লাগি এক সংগ্ৰাম আৰম্ভ কৰিব বুলি ভাবিয়ে এনেকৈ বীৰ লাচি থানাৰ ওপৰত এই আক্ৰমণ নমাইছে মই এই আক্ৰমণক নিন্দা কৰিছোঁ মই ৰংটো পানী ফুকনক মুকলি কৰি দিবৰ কাৰণে দাবী জনাইছোঁ আৰু বিকাশ অসমকো গ্ৰেপ্তাৰ নকৰিবৰ কাৰণে দাবী জনাইছোঁ কিন্তু একেটা সময়তে মই কওঁ কিন্তু বীৰ লাচি থানাৰ প্ৰত্যেকজন সদস্য আপোনালোকেও যথেষ্ট গণ্ডগোল কৰিছে উচৃংখলতা কৰিছে পইচা পাতি সঁচাকৈ আপোনালোকে যিধৰণে মানে দাদাগিৰি কৰে এইটো ভাল কথা নহয় আৰু আপোনালোকে বহুদিন চৰকাৰৰ লগত সম্পৰ্ক কৰিওতো মানে মিহি মিহি সম্পৰ্ক কৰিছিলে এতিয়াতো দেখিলেই হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ পাল্টি মাৰি দিলে গতিকে সকলোৱে নিজৰ আদৰ্শত সদায় স্থিতি ল'ব লাগিব জনতাৰ পক্ষত স্থিতি ল'ব লাগিব মই এই মুহূৰ্তত বীৰ লাচি টানাৰ বিকাশ অসম আৰু দন্তু পানীপূষণক মুকলি কৰি দিবৰ কাৰণে বিকাশ অসমক গ্ৰেপ্তাৰ নকৰিবৰ কাৰণে আৰু ৰন্ত ফুকন আৰু তেওঁ সহযোগীসকলক মুকলি কৰি দিবৰ কাৰণে দাবী জনাইছোঁ আৰু মই অসমৰ সকলো জাতীয় জনগোষ্ঠীয় সংগঠন সকলো মানুহ সকলো ৰাজনৈতিক দল সকলোকে মই আহান জনাইছোঁ আহক আমি সকলোৱে মিলি জুবিনদাৰ ন্যায়ৰ কাৰণে সংগ্ৰাম গঢ়ি তোলো আন্দোলন গঢ়ি তোলোঁ যেতিয়ালৈকে এই সংগ্ৰাম গঢ়ি নুঠিব তেতিয়ালৈকে কেতিয়াও